আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যে জব কাৰ্ড এপ্লাই কৰিছিলে, জব কাৰ্ডৰ লিষ্টত আপোনালোকৰ নাম আহিছে নাই না ৰিজেক্ট হৈছে, সেই লিষ্টটো কেনেকৈ চেক কৰিব তাৰ ওপৰত। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকে এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু প্ৰয়োজনীয় এনেধৰণৰ ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' মোক পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি তাত চাৰ্চবাৰত চাৰ্চ কৰিব nerega.com আসাম, যাৰ যোনটো হয় সেইটো ছিলেক্ট কৰিব। আমাৰ আসাম আসাম ছিলেক্ট কৰি দিব, তাত চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত যোনটো প্ৰথম লিংক মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগে, বাওঁ ছাইডত চাব, লেফ্ট ছাইডত ডিষ্ট্ৰিক্ট যিহেতু আমাৰ ধেমাজি হয় যাৰ যোনটো সেইটো ছিলেক্ট কৰি ল'ব। আমাৰ ধেমাজিটো আমি ছিলেক্ট কৰি লওঁ, ছিলেক্ট কৰি লওঁ ধেমাজি। তাৰপিছত আপোনালোকৰ ব্লক যাৰ যোনটো সেইটো ছিলেক্ট কৰি ল'ব। আমাৰ যিহেতু মুৰকং ছিলেক্টটো আমি ছিলেক্ট কৰি ল'লোঁ। তাৰপিছত আপোনালোকৰ পঞ্চায়ত ছিলেক্ট কৰিলোঁ, লেফ্ট ছাইডতে চাব পঞ্চায়ত, যিহেতু আমাৰ কেমিজেলেমটো ছিলেক্ট কৰি ল'ম। যোনটো ছিলেক্ট কৰি লৈছোঁ আৰু ছিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ ওচৰতে পেজ খোল খাইছে আৰু ওৱান জব কাৰ্ড ৰেজিষ্ট্ৰেশ্যন, প্ৰথম জব কাৰ্ড ৰিলেটেড ৰিপৰ্ট চাৰি নম্বৰ অপশ্যনটো জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্টাৰ তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত লিষ্টখন ওলাই আহিছে, চাব পাৰে। আপোনালোকে এনেদৰে আপোনালোকৰ লিষ্টখন চাই ল'ব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালেই পাইছে। পুনৰ আকৌ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ' লাইক কৰি দিব, চাই আমাৰ কেমিজেলেম পঞ্চায়তত কিমানজন এপ্লাই কৰিছে, 3483 মানে এপ্লাই কৰিছে। পুনৰ এটা লগ পাম নতুন ভিডিঅ'লৈ, ধন্যবাদ।